Welcome everyone. Mind Map Education channel to সকলোকে স্বাগতম জনাইছো আৰু আজি আমি famous books and their authors অৰ্থাৎ কেইখনমান বিখ্যাত গ্ৰন্থ আৰু সেই গ্ৰন্থসমূহৰ লেখকৰ ওপৰত আলোচনা কৰিবলৈ চেষ্টা কৰিম যিহেতু প্ৰত্যেকটো পৰীক্ষাতে খেলা লাগিলে DSS DME অথবা গুৱাহাটী হাইকোৰ্টৰ বিভিন্ন পদবীসমূহৰ কাৰণে যে পৰীক্ষা পতা হয় সকলো পৰীক্ষাতে ইয়াৰ পৰা দুই তিনটাকৈ প্ৰশ্ন অহা দেখা পোৱা যায় গতিকে ভিডিঅটো শেষলৈকে নিশ্চয়কৈ চাব আপোনালোকৰ প্ৰস্তুতি নিশ্চয়কৈ সহায়ক হ'ব আজি আমাৰ প্ৰথম প্ৰশ্নটো হৈছে Who wrote the book The Coalition Years The Coalition Years নামৰ গ্ৰন্থখন কোনে ৰচনা কৰিছিল যেখিনি অপচন দিয়া আছে কাৰেক্ট আনসাৰ হ'ব ভাৰতৰ ভূতপূৰ্ব ৰাষ্ট্ৰপতি প্ৰণৱ মুখাৰ্জীয়ে The Coalition Years নামৰ গ্ৰন্থখন ৰচনা কৰিছিল আমাক দ্বিতীয় প্ৰশ্ন সুধিছে Who wrote the book Target 3 billion শীৰ্ষক গ্ৰন্থখনৰ লেখক কোন কাৰেক্ট আনসার হ'ব APJ Abdul Kalam গতিকে অপচন A will be the correct answer আমাক তৃতীয় প্ৰশ্নৰে যোৱাৰ পূৰ্বে আমি জানি লওঁ ডক্টৰ এপিজে আব্দুল কালামৰ দ্বাৰা লিখিত কেইখনমান গুৰুত্বপূৰ্ণ গ্ৰন্থৰ বিষয়ে তেখেতে ৰচনা কৰা কেইখনমান গুৰুত্বপূৰ্ণ গ্ৰন্থ হৈছে ইন্ডিয়া 2020 এ ভিজন ফৰ দা নিউ মিলেনিয়াম দ্বিতীয়খন হৈছে উইংস অফ ফায়াৰ তৃতীয়খন হৈছে ইগনাইটেড মাইন্ডছ চতুৰ্থখন হৈছে টাৰ্গেট 3 বিলিয়ন আৰু পঞ্চমখন হৈছে ট্ৰান্সচেন্ডেন্স বুলি আপোনালোকে মনত ৰাখি থলেও হ'ব যিহেতু এই সকল ব্যক্তি খুব বেছি ফেমাস এই সকল ব্যক্তিৰ গ্ৰন্থৰ সম্পৰ্কে প্ৰশ্ন অহা খুব বেছি দেখা পোৱা যায় আমাক তৃতীয় প্ৰশ্নটো কৰিছে হু ৰট দা বুক The God of Small Things The God of Small Things নামৰ শীৰ্ষক গ্ৰন্থখনৰ ৰচক কোন কাৰেক্ট আনসাৰ হ'ব অৰুন্ধতি ৰয়ে সেই গ্ৰন্থখন ৰচনা কৰিছিল আমি অৰুন্ধতি ৰয়ে ৰচনা কৰা আন কেইখনমান গুৰুত্বপূৰ্ণ গ্ৰন্থৰ বিষয়ে জানি থোৱাটো খুব বেছি ভাল কথা তেখেতে ৰচনা কৰা প্ৰথম গ্ৰন্থখনৰ বিষয়ে জানিলো আমি ইতিমধ্যে The God of Small Things দ্বিতীয়তে তেখেতে ৰচনা কৰিছিল কাশ্মীৰ The Case for Freedom তৃতীয়তে Listening to Grasshoppers নামৰ গ্ৰন্থখন তেওঁ ৰচনা কৰিছিল আৰু চতুৰ্থতে The Ministry of Utmost Happiness নামৰ গ্ৰন্থখন ৰচনা কৰিছিল অৰুন্ধতি ৰয় আমাৰ চতুৰ্থ প্ৰশ্ন সুধিছে Who wrote the book The Calcutta Chromosome The Calcutta Chromosome নামৰ গ্ৰন্থখনৰ ৰচক কোন বুলি কৈছে কাৰেক্ট আনসাৰ কোনটো হ'ব কাৰেক্ট আনসাৰ হ'ব অমিতাভ ঘোষে ৰচনা কৰিছিল The Calcutta Chromosome নামৰ গ্ৰন্থখন আৰু অমিতাভ ঘোষৰ কেইখনমান আমি গুৰুত্বপূৰ্ণ গ্ৰন্থৰ বিষয়ে চাই থোৱাটো এইটো কাৰণেই ভাল কাৰণ 2018 বৰ্ষত 54 নম্বৰ জ্ঞানপীঠ বঁটা লাভ কৰিছে অমিতাভ ঘোষে তেখেতৰ লিটাৰেৰী কন্ট্ৰিবিউচনৰ কাৰণে তেখেতে ৰচনা কৰা আন কেইখনমান গ্ৰন্থ হৈছে Flood of Fire, Sea of Poppies and The Calcutta Chromosome আমাৰ পঞ্চম প্ৰশ্নটো হৈছে Who wrote the book Immortal India শীৰ্ষক গ্ৰন্থখনৰ ৰচক কোন বুলি কৈছে কাৰেক্ট আনসাৰ হ'ব Amish Tripathi the Immortal India নামৰ গ্ৰন্থখন ৰচনা কৰিছে আমাক 6 নম্বৰ প্ৰশ্ন সুধিছে Who wrote the famous book মুদ্ৰাৰাক্ষস নামৰ গ্ৰন্থখনৰ কোনে ৰচনা কৰিছিল বুলি কৈছে কাৰেক্ট আনসাৰ কি হ'ব বিশাখা দত্ত গ্ৰন্থখনৰ ৰচনা কৰিছে অসমীয়াৰ উচ্চাৰণটো অলপ বেলেগ হ'ব পাৰে ক্ষমা কৰিব আমাক 7 নম্বৰ প্ৰশ্ন সুধিছে Who wrote the famous book Natya Shastra কোনে ৰচনা কৰিছিল সকলোৱে জানো ভৰত মুনি নাট্য শাস্ত্ৰ ৰচনা কৰিছিল আমাক 8 নম্বৰ প্ৰশ্ন সুধিছে Who wrote the famous book সত্যাগ্ৰহ in South Africa এটো একদম সকলোৱে জনা কথা কাৰণ সাউথ আফ্ৰিকাত সত্যাগ্ৰহ কোনে কৰিছিল আমি সকলোৱে জানো মহাত্মা গান্ধীয়ে কৰিছিল গতিকে অপচন বি will be the correct answer আমি নেক্সট প্ৰশ্নলৈ যোৱাৰ পূৰ্বে জানি ল'ব লাগিব মহাত্মা গান্ধীয়ে ৰচনা কৰা কেইখনমান ফেমাস গ্ৰন্থৰ বিষয়ে তেখেতে ৰচনা কৰিছিল ইণ্ডিয়া অফ মাই ড্ৰিমছ হিন্দ স্বৰাজ এণ্ড দ্য ষ্টৰী অফ মাই এক্সপেৰিমেণ্টছ উইথ ট্ৰাষ্ট যাক আমি অসমীয়াত কওঁ মোৰ সত্য অন্বেষণৰ কাহিনী তাৰোপৰি মহাত্মা গান্ধীয়ে বহুকেইখন কি প্ৰকাশ কৰিছিল জাৰ্নেল প্ৰকাশ কৰিছিল কাকত প্ৰকাশ কৰিছিল সেই কাকত কেইখনৰ বিষয়ে আমি জানি থোৱাটো ভাল তাৰ এখন হ'ল হৰিজন এখন হ'ল নৱজীৱন হ'লনে গতিকে আমাক প্ৰশ্ন কৰিব পাৰে যে নৱজীৱন নামৰ জাৰ্নেলখন কোনে প্ৰকাশ কৰিছিল হৰিজন নামৰ জাৰ্নেলখন কোনে প্ৰকাশ কৰিছিল তেন্তে কাৰেক্ট আনসাৰ হ'ব মহাত্মা গান্ধীয়ে প্ৰকাশ কৰিছিল আমাক 9 নম্বৰ প্ৰশ্নটো কৰিছে Who wrote the book Glimpses of the World History Correct answer কি হ'ব এই গ্ৰন্থখন ৰচনা কৰিছিল জৱাহৰলাল নেহৰুৱে গতিকে জৱাহৰলাল নেহৰুৱে ৰচনা কৰা কেইখনমান ফেমাস গ্ৰন্থৰ বিষয়ে আমি জানি থোৱাটো ভাল কথা তেখেতে ৰচনা কৰিছিল Discovery of India, Glimpses of World History আৰু মেৰী কাহানী নামৰ হিন্দী মাধ্যমৰ তেখেতে এখন গ্ৰন্থ ৰচনা কৰিছিল আমাক 10 নম্বৰ প্ৰশ্ন সুধিছে Who wrote the book India Divided নামৰ গ্ৰন্থখন কোনে ৰচনা কৰিছিল কাৰেক্ট আনসাৰ হ'ব ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদে ইণ্ডিয়া ডিভাইডেড নামৰ গ্ৰন্থখন ৰচনা কৰিছিল পৰীক্ষাত আপোনালোকৰ ডিভাইডেড ইণ্ডিয়া বুলিও অপচনটো দিব পাৰে আমাক 11 নম্বৰ প্ৰশ্ন সুধিছে Who wrote the book Unhappy India শীৰ্ষক গ্ৰন্থখনৰ ৰচক কোন লালা লাজপত ৰায় গতিকে অপচন এ will be the correct answer আমাৰ 12 নম্বৰ প্ৰশ্ন সুধিছে Who wrote the book The Indian War of Independence The Indian War of Independence শীৰ্ষক গ্ৰন্থখনৰ ৰচক কোন কাৰেক্ট অ্যানসাৰ হবো বীৰ সাভাৰকাৰে দ্য ইন্ডিয়ান ওয়াৰ অফ ইন্ডিপেন্ডেন্স শীৰ্ষক গ্ৰন্থখন ৰচনা কৰিছিল। আমাক ১৩ নম্বৰ প্ৰশ্ন কৰিছে হু ৰড দ্য বুক সান্দালিকা, সান্দালিকা নামৰ গ্ৰন্থখন কোনে ৰচনা কৰিছিল বুলি কৈছে। এটা সান্দালিকাখন হ'ল এখন প্লে, প্লে মানে হ'ল নাটক, আমি জানো নাট, এটা নাট কোনে ৰচনা কৰিছিল আমি সকলোৱে জানো ৰবীন্দ্ৰনাথ টেগুৰ হ'ব। অপশ্যন চি উইল বি দ্য কাৰেক্ট এনচাৰ। আমি ৰবীন্দ্ৰনাথ টেগুৰে ৰচনা কৰা কেইখনমান গুৰুত্বপূৰ্ণ গ্ৰন্থৰ বিষয়ে জানি থোৱাটো খুব বেছি ভাল কথা। তেখেতে ৰচনা কৰিছিল গীতাঞ্জলি, আমি সকলোৱে জানো। তাৰোপৰি তেখেতে ৰচনা কৰিছিল হোম এণ্ড দ্য ৱৰ্ল্ড, গৌৰা, হাংগুৰ ষ্টনছ, 2 বিঘা জমি, বিসৰ্জন এণ্ড দ্য পোষ্ট অফিচ। এই গ্ৰন্থকেইখন ৰবীন্দ্ৰনাথ টেগুৰে ৰচনা কৰিছিল, গতিকে এই স্পেচিয়েল গ্ৰন্থকেইখনৰ বিষয়ে আমি জানি থোৱাটো খুব বেছি ভাল কথা। আমাক 14 নম্বৰ প্ৰশ্ন সুধিছে হু ৰড দ্য বুক এছেজ অন দ্য গীতা, গীতৰ ওপৰত কোনে ৰচনা লিখিছিল বুলি কৈছে। গীতৰ এই কিতাপখনৰ নামটো হ'ল এছেজ অন দ্য গীতা। কাৰেক্ট এনচাৰ কি হ'ব, শ্ৰী অৰবিন্দই এই গ্ৰন্থখন ৰচনা কৰিছিল। শ্ৰী অৰবিন্দই ৰচনা কৰা আৰু কেইখনমান গুৰুত্বপূৰ্ণ গ্ৰন্থ হৈছে কৰ্মযোগী, সাবিত্ৰী, দ্য লাইফ ডিভাইন এণ্ড এছেজ অন দ্য গীতা। আমাক 15 নম্বৰ প্ৰশ্ন সুধিছে হু ৰড দ্য ফেমাছ বুক দ্য ইণ্ডিয়ান ষ্ট্ৰাগল, দ্য ইণ্ডিয়ান ষ্ট্ৰাগল শীৰ্ষক গ্ৰন্থখন ৰচনা কৰিছিল সুভাষ চন্দ্ৰ বোস। গতিকে অপশ্যন ডি উইল বি দ্য কাৰেক্ট এনচাৰ। আমাক 16 নম্বৰ প্ৰশ্ন সুধিছে হু ৰড দ্য বুক এণ্টনি এণ্ড ক্লিঅপেট্ৰা, ক্লিঅপেট্ৰা, এণ্টনি এণ্ড ক্লিঅপেট্ৰা নামৰ গ্ৰন্থখন কোনে ৰচনা কৰিছিল আমি সকলোৱে জানো শ্বেক্সপিয়াৰে ৰচনা কৰিছিল। গতিকে অপশ্যন চি উইল বি দ্য কাৰেক্ট এনচাৰ। আমাৰ 17 নম্বৰ প্ৰশ্নলৈ যোৱাৰ আগত আমি জানি থ'ব লাগিব শ্বেক্সপিয়াৰৰ দ্বাৰা ৰচিত কেইখনমান গুৰুত্বপূৰ্ণ গ্ৰন্থৰ বিষয়ে। তেখেতে ৰচনা কৰিছিল হেমলেট, মেকবেথ, ৰোমিও এণ্ড জুলিয়েট, অথেলো, দ্য মাৰ্চেণ্ট অফ ভেনিচ এণ্ড জুলিয়াছ চিজাৰ শীৰ্ষক গ্ৰন্থসমূহ। তাৰোপৰি তেখেতে বহুখিনি গ্ৰন্থ ৰচনা কৰিছিল, কিন্তু আমি স্পেচিফিকেলি কেইখনমানৰ বিষয়ে জানি থ'লে যথেষ্ট। আমাক নেক্সট প্ৰশ্ন সুধিছে হু ৰড দ্য বুক ডিভাইন কমেডি, ডিভাইন কমেডি এখন ফেমাছ বুক হয় আৰু সেই গ্ৰন্থখন ৰচনা কৰিছিল দান্তে। অপশ্যন বি উইল বি দ্য কাৰেক্ট এনচাৰ। আমাক 18 নম্বৰ প্ৰশ্ন সুধিছে হু ৰড দ্য বুক কাদম্বৰী, কাদম্বৰী শীৰ্ষক গ্ৰন্থখন কোনে ৰচনা কৰিছিল। এখন মধ্যযুগীয় ভাৰতবৰ্ষৰ এখন গুৰুত্বপূৰ্ণ গ্ৰন্থ আৰু কাদম্বৰী ৰচনা কৰিছিল বাণভট্ট। অপশ্যন এ উইল বি দ্য কাৰেক্ট এনচাৰ। আমাক 19 নম্বৰ প্ৰশ্ন সুধিছে হু ৰড দ্য বুক অৰিজিন অফ স্পেচিছ, বায়'লজিৰ ক্ষেত্ৰত এখন গুৰুত্বপূৰ্ণ যুগান্তকাৰী গ্ৰন্থ অৰিজিন অফ স্পেচিছ ৰচনা কৰিছিল চাৰ্লছ ডাৰউইনে। তেখেতে ইভলিউশ্যনৰ থিয়ৰী দিছিল, সকলোৱে আমি জানো। আমাক 20 নম্বৰ প্ৰশ্ন সুধিছে হু ৰড দ্য বুক প্ৰিন্সিপিয়া, প্ৰিন্সিপিয়া শীৰ্ষক গ্ৰন্থখন কোনে ৰচনা কৰিছিল। একেবাৰে সহজ প্ৰশ্ন, ছাৰ আইজাক নিউটনে ৰচনা কৰিছিল। অপশ্যন এ উইল বি দ্য কাৰেক্ট এনচাৰ। আমাক 21 নম্বৰ প্ৰশ্ন সুধিছে হু ৰড দ্য বুক গীতা গোবিন্দ, গীতা গোবিন্দ নামৰ পুথিখন কোনে ৰচনা কৰিছিল। আপোনালোকে কমেণ্ট কৰি জনাওকচোন। একোনাকে সহজ প্ৰশ্ন, কাৰেক্ট এনচাৰ হ'ব জয়দেৱে গীতা গোবিন্দ নামৰ পুথিখন ৰচনা কৰিছিল। আমাক 22 নম্বৰ প্ৰশ্ন সুধিছে হু ৰড দ্য বুক মৃচ্ছকটিকা, মৃচ্ছকটিকা নামৰ শীৰ্ষক গ্ৰন্থখন কোনে ৰচনা কৰিছিল। যিখিনি অপশ্যন দিয়া আছে কালিদাস, বিষ্ণু শৰ্মা, পাণিনি নে সুদ্ৰকা। কাৰেক্ট এনচাৰ কি হ'ব, সুদ্ৰকাই মৃচ্ছকটিকা শীৰ্ষক গ্ৰন্থখন ৰচনা কৰিছিল। আমাক 23 নম্বৰ প্ৰশ্ন সুধিছে হু ৰড দ্য বুক অষ্টাধ্যায়, অষ্টাধ্যায় নামৰ গ্ৰন্থখন কোনে ৰচনা কৰিছিল। অষ্টাধ্যায় নামৰ গ্ৰন্থখন ৰচনা কৰিছিল পাণিনিয়ে। আমাক নেক্সট প্ৰশ্ন সুধিছে হু ৰড দ্য বুক পঞ্চতন্ত্ৰ, পঞ্চতন্ত্ৰ শীৰ্ষক গ্ৰন্থখন কোনে ৰচনা কৰিছিল। আমি সকলোৱে জানো বিষ্ণু শৰ্মা ৰচিত পঞ্চতন্ত্ৰ গ্ৰন্থৰ কথা। আমাক 25 নম্বৰ প্ৰশ্ন সুধিছে হু ৰড দ্য বুক অভিজ্ঞান শকুন্তলম, আমি অভিজ্ঞানম শকুন্তলম বুলিও কওঁ। অভিজ্ঞানম শকুন্তলম নামৰ গ্ৰন্থখন কোনে ৰচনা কৰিছিল, কালিদাসে ৰচনা কৰিছিল। এতিয়া কালিদাসে ৰচনা কৰা আন কেইখনমান গ্ৰন্থৰ বিষয়ে আমি জানি থোৱাটো খুব বেছি ভাল কথা। প্ৰথম গ্ৰন্থখন হৈছে মেঘদূত, প্ৰথমখন কি মেঘদূত গ্ৰন্থখন তেখেতে ৰচনা কৰিছিল। দ্বিতীয়তে তেওঁ কি ৰচনা কৰিছিল, ৰঘুবংশ, ৰঘুবংশ নামৰ গ্ৰন্থখনো তেখেতে ৰচনা কৰিছিল। তৃতীয়তে তেখেতে কি ৰচনা কৰিছিল, ঋতুসম্হাৰ, ঋতুসম্হাৰা নামৰ গ্ৰন্থখনো তেখেতে ৰচনা কৰিছিল। আৰু চতুৰ্থতে আমি জানি থোৱাটো ভাল কুমাৰ সম্ভৱা, কি ক'লোঁ মই, কুমাৰ সম্ভৱা নামৰ গ্ৰন্থখন তেখেতে ৰচনা কৰিছিল। তাৰোপৰি মই এখন ক'লোৱে অভিজ্ঞানম শকুন্তলম। গতিকে কালিদাসো যিহেতু এগৰাকী ফেমাছ সেইটো সময়ৰ সাহিত্যিক আছিল, গতিকে কালিদাসৰ সাহিত্য কৃতিৰ বিষয়ে আমি জানি থোৱাটো খুব বেছি ভাল কথা। আপোনালোকে PDF-টো আমাৰ টেলিগ্ৰাম চেনেলৰ পৰা বিনামূলীয়াকৈ ডাউনলোড কৰিব পাৰিব। মই যিসমূহ তথ্য দিলোঁ তাৰ বাদেও আপোনালোকে আৰু যদি কিবা ইম্পৰ্টেণ্ট কিতাপ আছে বুলি নিজাকৈ ভাবে সেইসমূহ তথ্য আপোনালোকে গুগল চাৰ্চ কৰি চাব পাৰিব, নতুবা আপোনালোকৰ ওচৰত যদি কিবা জিকে বুক আছে তাৰ পৰা আপোনালোকে পঢ়িব পাৰিব। কাৰণ ইয়াৰ পৰা প্ৰত্যেকটো পৰীক্ষাতে 2 পৰা 3টাকৈ প্ৰশ্নোত্তৰ অহা দেখা পোৱা যায়। আমি এইটো বিষয়ত চিয়ৰ থাকিব লাগে যাতে সেই প্ৰশ্নখিনি যাতে আমি শুদ্ধকৈ কৰিব পাৰোঁ। আৰু যদি ইমানে যদি কিবা ডাউট আছে কমেণ্ট কৰি সুধিব। ধন্যবাদ।